কেৱল হিমাচলতেই কিয়? অসমত সম্ভৱ নহয় নেকি আপেল খেতি? অসমৰ মাটি উপযুক্ত আপেল খেতিৰ বাবে প্ৰমাণ কৰি দেখুৱালে বোকাজানৰ খটখটিৰ এজন প্ৰাক্তন সেনা জোৱানে। গছ পৈণত হোৱাই নাই, আছে পুলি অৱস্থাতেই, কিন্তু থোপা থোপে লাগিছে সেন্দুৰ বৰণীয়া আপেল। এইজন হৰবনাথ শৰ্মা, প্ৰাক্তন সেনা জোৱানজনে ব্যক্তিগত প্ৰচেষ্টাৰে গঢ় দিছে ইট্ৰেন নামৰ এই নাৰ্চাৰীখন। নাৰ্চাৰীখনত আছে ভিন্ন জাতৰ আপেলৰ পুলি। হৰবনাথ শৰ্মাৰ নিজা এই ছয় বিঘা মাটিত 2006 চনতে তেওঁ গঢ় দিছিল এই নাৰ্চাৰীখন। ভিন্ন জাতৰ ফুলৰ লগতে এই নাৰ্চাৰীত তেওঁ বেছিকৈ গুৰুত্ব দিছে বিভিন্ন প্ৰজাতিৰ আপেল খেতিৰ ওপৰত। এগৰাকী প্ৰাক্তন সেনা জোৱানৰ প্ৰকৃত ঘৰ হিমাচল প্ৰদেশত। সেয়ে হিমাচলৰ আপেলৰ প্ৰতি সৰুৰে পৰাই আকৃষ্ট এইজন লোক। কৰ্মসূত্ৰে অসমলৈ আহি তেওঁ প্ৰত্যক্ষ কৰিলে যে অসমত কৰা নহয় আপেলৰ খেতি। তেনেতে তেওঁ মনত প্ৰশ্ন উদয় হ'ল, কিয় অসমত সম্ভৱ নহয় এইবিধ ফলৰ খেতি? সেয়ে সামৰিক বাহিনীৰ পৰা অব্যাহতি লোৱাৰ পিছতে তেওঁ গৱেষণা আৰম্ভ কৰিলে আপেল খেতিৰ ওপৰত, আৰু এই নাৰ্চাৰীখন গঢ় দি তেওঁ আৰম্ভ কৰিলে আপেলৰ খেতি। অলগ অলগ ভেৰাইটিজ কে এপল প্লান্টছ ইয়াত লগাই হ্যাঁ, আৰু উনমেছে কুছ বহুত আচ্ছা সে অভি ফ্রুটিং মে আয়ে হ্যাঁ, ফল লগ গয়ে হ্যাঁ। আৰু ইয়ে মে জিতনা কাম কৰ ৰহা হুঁ ফার্মার্স কে লিয়ে হ্যাঁ, আগৰ ও লোগ আকৰ দেখনা চাহতে হ্যাঁ দেখ ভি সকতে হ্যাঁ, আৰু আপনে প্লান্টছ আপনে খেতোঁ মে আগৰ লগানা চাহতে হ্যাঁ আকৰ হাম উনকো পুৰা মদদ কৰুঙ্গা কেছে লগানে হ্যাঁ লগানে কে লিয়ে। তো ও লোগ ভি আকৰ আপনে ইন প্লান্টছ কো আপনে বগিচো মে লগাকৰ আপনি ইনকম জো হ্যাঁ উসকো অৰ আচ্ছা বনা সকতে হ্যাঁ। প্ৰথম অৱস্থাত তেওঁ মাত্ৰ 182টা আপেলৰ পুলি ৰোপণ কৰিছিল এই নাৰ্চাৰীখনত। বৰ্তমানে সেই পুলিসমূহ ডাঙৰ হৈ লাগিবলৈ আৰম্ভ কৰিছে থোপা থোপে আপেল, আৰু 3 বছৰৰ পিছত পুলিসমূহ পূৰঠ হ'ব। ইয়াৰ পৰা উৎপাদন হ'ব পৰ্যাপ্ত পৰিমাণৰ আপেল। সম্প্ৰতি প্ৰায় 10 লাখ আৰু আপেলৰ পুলি নাৰ্চাৰীখনত মজুত ৰাখিছে ব্যক্তিজনে। অসমৰ কৃষকসকলক আপেলৰ খেতিৰ প্ৰতি আগ্ৰহী কৰি তোলাৰ বাবে ইচ্ছুক হৰবনাথ শৰ্মা। হৰবনাথ শৰ্মাৰ নাৰ্চাৰীত উৎপাদিত এই আপেলে দৃষ্টি আকৰ্ষণ কৰিছে অঞ্চলবাসীৰ। অসমত সাধাৰণতে উৎপাদিত নোহোৱা ফলবিধ উৎপাদন কৰি এইজন উদ্যমী ব্যক্তিয়ে ভুল প্ৰতিপন্ন কৰিছে আপেল খেতি সন্দৰ্ভত থকা পূৰ্বৰ সকলো ধাৰণা। বোকাজানৰ পৰা ৰঞ্জিত বৰা, নিউজ 18, অসম নৰ্থ ইষ্ট।